নমস্কাৰ গাঁও চহৰ জিলাৰ খবৰ কলকাচিয়াৰ বালিকুৰি গাঁৱত এটা শোকা হোৱা ঘটনা সংঘটিত হৈছে এন চি গাঁৱত এই শুকাবোৱা ঘটনা মাকৈ ভাঙিবলৈ ব্যৱহাৰ কৰা ট্ৰেক্টৰত সোমাই কণমানি ছাত্ৰীৰ মৃত্যু মৃত ছাত্ৰীগৰাকীৰ চতুৰ্থ শ্ৰেণীৰ তাচমিনা খাতুন মাকৈ ভাঙিবলৈ ইয়াৰ উদ্দিন নামৰ এজন লোকৰ ট্ৰেক্টৰ পথাৰলৈ আনিছিল গাজিবুৰ ৰহমান নামৰ চালকজনে আৰু সেই সময়ছোৱাত সংঘটিত হৈছে এই কৰুণ ঘটনাটি মাকৈ ৰাখিবলৈ ট্ৰেক্টৰৰ ওপৰত পাৰি থোৱা নেটত মেৰিয়াই ধৰিছিল কণমানিজনী নেটৰ লগত মেৰ পেচ খাই মেচিনৰ ভিতৰলৈ সোমাই পৰি চেপাতে মৃত্যু হয় তাচমিনা খাটুন নামৰ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰীগৰাকীৰ ভয়ংকৰ ঘটনাৰ লগে লগে হোৱা দুৱালেগীয়া অঞ্চলটোত ইফালে ভয়ংকৰ ঘটনাৰ পিছত পলায়ন কৰিছে গাজিবুৰ ৰহমান নামৰ চালকজনে ঘটনা সন্দৰ্ভত কলগছীয়া আৰু বালিকুৰিৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত দৃশ্য দেখুৱাইছোঁ এক ভয়ংকৰ ঘটনা কলগাছিয়াৰ বালিকুৰিত সংঘটিত হৈছে এম চি গাঁৱত এই শুকাবোৱা ঘটনা সংঘটিত হ'ল মাকৈ ভাঙিবলৈ ব্যৱহাৰ কৰা ট্ৰেক্টৰ সেই ট্ৰেক্টৰটোৱেই এখন নেটত সোমাই এইখন নেট নীলা ন ৰঙৰ সেই নেটখনৰ মাজত সোমাই পৰিলে কণমানি ছাত্ৰীগৰাকী হয়তো খেলিবলৈ তালৈ গৈছিল ছাত্ৰীগৰাকী বা সেই পথাৰত ছাত্ৰীগৰাকী আছিল আৰু সেই সময়ছোৱাতে দুৰ্ঘটনাবশতঃ সেই নেটখন যিখন নেট মাকৈ মাৰিবলৈ ব্যৱহাৰ কৰা হৈছিল ভাঙিবলৈ সেই নেটতে অসাৱধানবশতঃ ছাত্ৰীগৰাকী সোমাই পৰিছিল কণমানি আৰু তাৰপিছতেই সেই মেৰ পেচত সোমাই পৰাৰ পিছতেই উদ্ধাৰ কৰিব পৰা নগ'ল তাচমিনা খাটুনক আৰু কৰুণভাৱে লুটি সাৱতি লয় কণমানিজনীয়ে জাজিবুৰ ৰহমান নামৰ চালকজনীয়ে আনিছিল এই ট্ৰেক্টৰখন আৰু এই ঘটনাটো ঘটিছিল সেই সময়ছোৱাতেই মাকৈ মাৰিবলৈ ট্ৰেক্টৰৰ ওপৰত পাৰি থোৱা নেটত মেৰিয়াই থৈছিল কণমানিজনী নেটৰ লগত মেজ পেজ খাই মেচিনৰ ভিতৰলৈ সোমাই গ'ল অকস্মাত আৰু তাৰপিছত সেই চেপাত তাচমিনা খাটু নামৰ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰীগৰাকীৰ মৃত্যু হৈছে ভয়ংকৰ এই ঘটনাৰ লগে লগে হোৱা দোৱা লাগি পৰে অঞ্চলটো হ'লে ভয়ংকৰ ঘটনাৰ পিছতে গাজিবুৰ ৰহমানৰ যিগৰাকী চালকজনে এইখন ট্ৰেক্টৰ আনিছিল সেই চালকজনে পলায়ন কৰিছে ফার্স্টের গাড়িটা আছে পরে আপনি লেটটা নিয়ে আসল লেটটা গুছানোর পরে গা তে আপনি রানিং অবস্থায় গাড়িটা ওই হলারটা স্টার্ট দিছে স্টার্ট দেওয়ানোর পিছতে আছে তে হে দেখা নাই তে ওই বাজে স্টার্ট দিয়েছে হিফেলেই হাত আসলে কি হাত আপনার পিছু পেশাইছে হ্যাঁ মিশিংয়ের ভেতরে তো একবার সাইডটা পেশ খেয়েছি বিজেপিলৈ যোৱা কংগ্ৰেছীক যোনটোৰ সৈতে ৰিজালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই সদ্য কংগ্ৰেছ ত্যাগী নেতাক তীৱ কটাক্ষ কৰি বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিল প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী ক্ষমতা আৰু ধনৰ বাবেই বিজেপিৰ মানুহবোৰ গোট খাইছে বুলি মন্তব্য কৰিছে ভূপেন বৰাই যেতিয়া চাকি নুমোৱাবৰ হয় তেতিয়া বেছিকৈ জ্বলে বুলি বিজেপিক কটাক্ষ কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী ৰাজনৈতিক প্ৰচলিত ব্যৱস্থা যেতিয়া দল এটা ক্ষমতাত থাকে তেতিয়া চবেই অনুগত্যশীল হৈ থাকে ক্ষমতাত থকা মানুহজনৰ কাষত থাকিব বিচাৰে আৰু যেতিয়া দলটোৰ মানুহবিলাকে গম পায় যে এওঁহাতৰ পৰা ক্ষমতা গৈ আছে তেতিয়া মন খুলি পেলাই কথা ক'বলৈ আৰম্ভ কৰে অলপ দিনৰ আগতে কংগ্ৰেছত হৈছিলে যেতিয়া কংগ্ৰেছে ক্ষমতা হেৰুৱালে তেতিয়া কংগ্ৰেছক কিছুমানে মন খুলি কথা ক'লে ওলাই গুচি গ'ল আৰু মই সেইটো তেতিয়াই কৈছিলোঁ বিজেপি যিখিনি মানুহ গোট খাইছে সেই মানুহখিনি আদৰ্শগত কাৰণত গোট খোৱা নাই সেইখিনি ক্ষমতা আৰু ধনকেন্দ্ৰিকভাৱে গোট খাইছে গতিকে ক্ষমতা যেতিয়া হাতলৈ পৰা যাবলৈ হ'ব উপাৰ্জনৰ ৰাস্তাবিলাক যেতিয়া কমি আহিব তেতিয়া আচল স্বৰূপবিলাক ওলাই পৰিব আৰু আপোনালোকে এইটো আৰম্ভণিয়ে হৈছে আৰু অকণমান চাৰিজনৰ পাছত চাব কি হয় নাই ডিচিপ্লিনেৰি লোকৰ দলৰ ভিতৰৰ কথা মই ইমান নকওঁ কিন্তু চবেই মোক কৈছে ফোন কৰি পেলাই যে কোনে কাক চৌকচ কৰিছে এতিয়া বিজেপিত কোনে কেইঘণ্টা দল কৰিছে কোনে কেইবছৰ দল কৰিছে হিচাপ নিকাজ আৰম্ভ হ'ব এতিয়া হিচাপ নিকাজ আৰম্ভ হৈ গৈছে আৰু চাৰিজন গম পাইছে চবেই আমাৰ ইয়াত যিবিলাক কুকুৰ খিয়াল বুলি তেওঁলোকে ভাবে সেইবিলাকেতো তেওঁলোকে লৈ গ'ল তেওঁলোকে যিবিলাক গামোচা দি দি লৈ গ'ল সেইবিলাক তাৰমানে তেওঁলোকে কুকুৰ খিয়াল বুলি ভাবিয়ে নিছে চলি আছে ইয়াত থকা মানুহবিলাক যদি কুকুৰ খিয়াল বুলি কয় তেতিয়া ডাঙৰ কুকুৰ সৰু কুকুৰ এনেকৈ ধেৰ ওলাই যাবগৈ মজলীয়া কুকুৰ ঢেৰ ওলাই যাবগৈ মোক এইবিলাক মোক খোলাই নল'ব ৰাইজে ইতিমধ্যে প্ৰত্যাখ্যান কৰিছে আৰু যেতিয়া চাকিটো নুমাবৰ সময় হয় তেতিয়া খুব ভমক ভমককৈ বেছিকৈ জ্বলে যেতিয়া চাকি এটা যেতিয়া নুমাবৰ সময় হয় চাকিত যেতিয়া তেল কমি যায় তেতিয়া তাৰ পোহৰটো অলপ বেছি হয় এ ইউ ডি এফৰ দুই বিধায়কক কাৰণ দৰ্শোৱাৰ জাননী বিধায়ক নিজামুদ্দিন চৌধুৰী আৰু সুজামুদ্দিন লস্কৰক চৌকো দলীয় শৃংখলা উলংঘা কৰাৰ অভিযোগত চৌকো দিয়া হৈছে নিৰ্বাচনৰ সময়ত দলীয় শৃংখলা ভংগ কৰিছিল কাটিচেৰা আৰু আলগাপুৰৰ দুয়ো বিধায়কে পাঁচদিনৰ ভিতৰত দুই বিধায়কে দিব লাগিব চৌকজৰ উত্তৰ সংবাদমেলত এ ইউ ডি এফৰ সাধাৰণ সম্পাদক আমিনুল ইছলামৰ এই ঘোষণা যোৱা দুদিনৰ পৰা আমাৰ দুজন বিধায়কে কাটলিচাৰৰ বিধায়ক সুজামুদ্দিন লস্কৰ আৰু আলগাবোৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰীক দুজনৰ ছ'চিয়েল মাধ্যম ছ'চিয়েল মিডিয়াৰ জৰিয়তে প্ৰচাৰ মাধ্যমৰ জৰিয়তে বিভিন্ন কথা আমাৰ দৃষ্টি পিন্ন দল বিৰোধী কাৰ্যকলাপত তেখেতসকলে জড়িত থকাৰ কাৰণে এই দুয়োজন বিধায়কে বিগত নিৰ্বাচনত আমাৰ দল বিৰোধী কাৰ্য কৰা বুলি বিভিন্ন অভিযোগ আহিছিল কিন্তু শেহতীয়াকৈ তেখেতসকলৰ বিভিন্ন বক্তব্য তেখেতসকলৰ বিভিন্ন ফণিল কথা বতৰাত এই বস্তুটো স্পষ্ট হৈ গ'ল তেখেতে দল বিৰোধী কাৰ্যত জড়িত আছে বেলেগ দলক আমাৰ দলৰ বিধায়ক হৈ বেলেগ দলক সমৰ্থন কৰা সহায় কৰা কাৰ্যবিলাক আমাৰ দৃষ্টিগোচৰ হৈছে নিজামুদ্দিন চৌধুৰী আমি যোৱাকালি কংগ্ৰেছৰ লগত কংগ্ৰেছৰ প্ৰেছিডেণ্টৰ লগত নিজা বাসভৱনত একেলগে প্ৰেছ মিট কৰিছে সেইবিলাক কথাও আমাৰ দৃষ্টিগোচৰ হৈছে এইখিনি কাৰণে দলে তেখেতসকলৰ বিষয়ে কাৰণ দৰ্শোৱা জাননী ন'টিছ আমি দ দজনলৈকে আমি অলৰেডি পঠাইছোঁ যে অহা পাঁচদিনৰ ভিতৰত তেখেতসকলক কিয় দলৰ পৰা নিলম্বন কৰা নহ'ব এই কথাটোৰ ওপৰত বেছ কৰি আমি অলৰেডি চৌকচ ন'টিছ ইছ্যু কৰিছোঁ দলৰ ইমেজ আমাৰ সভাপতি ডাঙৰীয়াৰ ইমেজ যথেষ্টখিনি ম্লান কৰিছে সেইকাৰণে আমি দলে এই সিদ্ধান্ত ল'বলৈ বাধ্য হৈছোঁ পাঁচদিনৰ সময়সীমা বান্ধি তেখেতসকলক চৌকচ কৰিছোঁ কাৰণ দৰ্শোৱা জাননী ন'টিছ প্ৰেৰণ কৰিছোঁ আৰু পাঁচ দিনৰ ভিতৰত যদি সন্তোষজনকভাৱে কোনো এনচাৰ আমি নাপাওঁ তেতিয়াহ'লে দলে বিহিত ব্যৱস্থা ল'ব মন্ত্রী জন্তবালা বৰুৱাৰ নিৰ্দেশৰ পিছতে বৰপেটাৰ বামুনবৰি গাঁৱৰ খিলঞ্জিয়াৰ ওপৰত চলা আক্ৰমণকাণ্ডত সাতজনক আটক কৰা হ'ল কথাৰদাৰী গাঁৱৰ পৰা সাতজন অভিযুক্তক আটক কৰিছে কয়াকুছি আৰক্ষীয়ে ধৃত লোককেইজন হৈছে জাকিৰ খান আটোৱাৰ আলী ইনজামুল হক জয়নাল আবেদী মূল মহম্মদ আব্দুল গণী মিয়া আৰু চাহাব আলী ধৃত আটাইকেইজনকে বৰপেটা থানা জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে ঘটনাস্থলীত পৰিস্থিতিৰ বুজ লৈ অভিযুক্তক নিশাৰ ভিতৰতে গ্ৰেপ্তাৰ কৰাৰ নিৰ্দেশ দিছিল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই মন্ত্ৰীগৰাকীৰ নিৰ্দেশনাৰ পিছতে নিশাৰ ভিতৰতে আৰক্ষীয়ে আটক কৰিছে সাতজনক মঙলবাৰে এটা সৰু ঘটনা কেন্দ্ৰ কৰি বামুণবৰী গাঁৱৰ খিলঞ্জীয়া অসমীয়া লোকৰ ওপৰত দলবদ্ধ 好吧，贝。 আক্ৰমণ কৰিছিল সংখ্যালঘু লোকে অসমীয়া গাঁৱত প্ৰৱেশ কৰি হাতে হাতে জাঠি যুগ বাঁহেৰে সংখ্যালঘু লোকে কৰা আক্ৰমণত আহত হৈছিল চাৰিজনকৈ লোক আহত হৈছিল প্ৰণৱ দাস বিকাশ দাস মৌচুম দাস আৰু কনজ্যোতি তালুকদাৰ জহুৰ খা নামৰ এজন লোকৰ নেতৃত্বত অসমীয়াৰ ওপৰত চলিছিল এই বৰবৰ আক্ৰমণ আহতসকলক ততাতৈয়াকৈ ভৰ্তি কৰোৱা হৈছিল বৰপেটা চিকিৎসা মহাবিদ্যালয় হস্পতালত চিকিৎসালয়ত উপস্থিত হৈ আহতৰ স্বাস্থ্যৰ বুজ লোৱাৰ লগতে ঘটনাস্থলী পৰিদৰ্শন কৰি আৰক্ষীৰ ভূমিকাক লৈ ক্ষুব্ধ হৈ পৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ঘটনাৰ বুজ লৈ এটাই বুলি হুংকাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ৰাতিপুৱা যেতিয়া মই কৈছোঁ যে আমাক কেছ দিয়া নাই কেছ দিয়ক বা নিদিয়ক ইমিডিয়েট যিমান ৰাতিৰ ভিতৰত চব একো ধৰো আৰু যিমান ফৰ্চ লগাব লাগে লগক পুৰা বিষয় যে সৰু ঘটনা এটাৰ আলম লৈ এনেকৈ দলবদ্ধভাৱে আহি আক্ৰমণ কৰাটো সঁচাকৈ নিন্দনীয় আৰু সেইকাৰণে মই পুলিচ প্ৰশাসনক নিৰ্দেশনা দিছোঁ যে ইয়াৰ লগত জড়িত দলবদ্ধভাৱে আক্ৰমণ কৰিবলৈ অহা ইয়াৰ লগত জড়িত প্ৰতিগৰাকী ব্যক্তিকে ইমিডিয়েট আৰক্ষীয়ে কৰায়ত্ব কৰক দোষী দোষীক উলিয়াই লওক আৰু যিহেতু ভিডিঅ' ফুটেজ বা অন্যান্য তথ্যও আছে গতিকে সেই তথ্যৰ পৰা আটক কৰাটো বিশেষ অসুবিধা নাই পুলিচক মই এতিয়াই নিৰ্দেশনা দিছোঁ কাৰণ ইয়াৰ আগতে হয়তো কেছ ৰেজিষ্টাৰ হোৱা নাছিল কেছ দিয়া নাছিল আৰু এতিয়া ইতিমধ্যে এটা কেছো ৰেজিষ্টাৰ কৰা হৈছে গতিকে মই ভাবোঁ যে পুলিচে নিজৰ কাম কৰি আছে আৰু পুলিচে অতি শীঘ্ৰে দোষীসকলক কাৰায়ত্ব কৰিব আৰু কাৰায়ত্ব কৰাৰ লগে লগে তাৰ উচিত ব্যৱস্থা আইনগতভাৱে যি ব্যৱস্থা হ'ব সেই ব্যৱস্থা তেওঁলোকক কৰা হ'ব পৰিয়াল চলোৱাৰ বাবে যি দুৰ্বাৰ যি হেঁপাহ যি যি সাহস সেয়ে তাক সকলোৱে প্ৰশংসা কৰিছে আমি যোৱা বছৰ সংবাদ মাধ্যমতে বাতৰি সম্প্ৰচাৰিত হৈছিলে যে এগৰাকী কণমানি ছাত্ৰীয়ে পিতৃৰ অসুস্থতাৰ বাবে আগবাঢ়ি আহিছে ঘৰ চলাবলৈ আৰু সেইগৰাকী ছাত্ৰীয়ে কিন্তু যি ই ৰিক্সা চলাই ঘৰ পৰিয়াল চলোৱাৰ পিছতো পঢ়া শুনা কৰি আছে আৰু অৱশেষত গংগোত্ৰীয়ে উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হ'ল আৰু আজি যি গংগোত্ৰীৰ যি ফলাফল সেই ফলাফলে আনন্দিত কৰি তুলিছে মাজপুতনি যি সোণাৰী গাঁওবাসী গাড়ীখনৰ ভিতৰৰ বায়ুখিনি হব পাৰে কি কি ভয়ানক কেমিকেল তাত থাকে জানেনে এই গাড়ীখনৰ ভিতৰত কিছু কেমিকেলে কি ভয়ানক পৰ্যায়ৰ মানুহৰ শৰীৰত ক্ষতি কৰিব পাৰে নমস্কাৰ আৰু স্বাগতম জনাইছো বিশেষ বিষয়টো আপোনালোকৰ বাবে লৈ আহিছো মই গীতাশ্ৰী অলপতে এটা বিশেষ অধ্যয়নত এটা ষ্টাডি প্ৰকাশ পাইছে যে এখন গাড়ীৰ এখন চাৰিচকীয়া বাহনৰ ভিতৰত যিখিনি বায়ু সেয়া কি ভয়ানক পৰ্যায়ত এটা তাত বিশেষ ধৰণৰ কেমিকেল থাকে যি কেমিকেলে কৰ্কট সৃষ্টি কৰিব পাৰে মানুহৰ শৰীৰত এবাৰ ভাবি চাওকচোন গাড়ীখনত আমি হয়তো এটা দিনত কিমান ঘণ্টাকৈ আমি কটাওঁ বা কিমান দূৰ আমি অহা যোৱা কৰোঁ গাড়ীখনত উঠি বা সচৰাচৰ আমি দেখোঁ যে আজিকালি মানুহৰ জীৱনৰ একো একোটা ঘৰত দুই তিনিখনকৈ গাড়ীও থাকে কেতিয়াবা সাধাৰণভাৱে বিশেষকৈ যিসকলে গাড়ী চালক হিচাপে তেওঁলোকে পেছাগতভাৱে গাড়ী চলায় তেওঁলোকেতো প্ৰায় গোটেই দিনটোৱে বা দিনটোৰ অধিকাংশ সময় তেওঁলোকে গাড়ীখনৰ ভিতৰতে থাকে তেনেহ'লে ই আমাৰ মানুহৰ দেহত কি ধৰণে আৰু কিমান ভয়ংকৰ পৰ্যায়ত ক্ষতি কৰি আছে আমি গম পোৱাকৈ হা পেট অলপতে এনভাইৰনমেণ্টেল চাইন্স এণ্ড ষ্টাডিজত এটা বিশেষ গৱেষণাৰ কথা প্ৰকাশ কৰা হৈছে আৰু তাত বিশেষকৈ দুহেজাৰ পোন্ধৰৰ পৰা দুহেজাৰ বাইছ মানলৈকে এশৰো অধিক গাড়ীৰ ভিতৰৰ সেই যে মাইক্ৰ এনভাইৰনমেণ্ট সেইখিনি অধ্যয়ন কৰি এটা বিশেষজ্ঞ গৱেষকৰ দল এটাই পোহ বৰষু নোহোৱাৰ বাবে মঙ্গলৈ বৃহতৰ ডাকচকী বৃহৎ পথাৰখন এতিয়া হৈ পৰিছে শুকান পানীৰ অভাৱৰ বাবে এতিয়ালৈকে পথাৰত খেতি কৰিব পৰা নাই কৃষকসকলে বেজপৰা মেনাপাৰা মাজগাঁও তিয়া ঝাৰকে ধৰি কেইবাখনো গাঁৱৰ ৰাইজে বৰষুণৰ ওপৰতে নিৰ্ভৰ কৰি খেতি কৰি আহিছে যদিও এই বৃহত্তৰ অঞ্চলত নাই কোনো পানী যোগানৰ সুবিধা দীৰ্ঘদিনীয়া অঞ্চলকেইটাত বৰষুণ নোহোৱাত কৃষকসকলে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে এই সন্দৰ্ভত বহুবাৰ জলসিঞ্চন বিভাগক আবেদন নিবেদন কৰা হৈছে যদিও এতিয়ালৈকে কোনো ধৰণৰ সহকাৰী নোপোৱাৰহে অভিযোগ উঠিছে সেইবাবে শীঘ্ৰেইন ব্যৱস্থা নৱজ্যোতি মহন্তৰ নিশ্চয়কৈ মঙ্গলদৈ পথাৰত এতিয়া শুকান হৈ পৰাৰ ফলত কৃষকসকলে খেতি কৰিব পৰা নাই বৰষুণৰ ওপৰতে ভৰসা কৰা কৃষকসকলে এতিয়া শুকান হৈ পৰা পথাৰত খেতি আৰম্ভ কৰিব পৰা নাই দেখুৱাইছোঁ মঙলদৈ দাকচকী অঞ্চলৰ দৃশ্য আমি কৃষকসকল আছে কথাবলৈ চেষ্টা কৰিম উল্লেখ কৰিব লাগিব আচলতে বৰষুণৰ ওপৰতেই ভৰসা কৰে মঙলদৈ দাকচকী অঞ্চলৰ কৃষকসকল কাৰণ এই অঞ্চলটো কিন্তু কোনো ধৰণৰ জলসিঞ্চনৰ সুবিধা নাই যাৰ কাৰণে বৰষুণৰ ওপৰতে ভৰসা কৰিব লাগে কিন্তু আজি কেইবাদিনো ধৰি বৰষুণৰ অভাৱত কৃষকসকলে কিন্তু খেতিপথাৰত নামিব পৰা নাই খেতি আৰম্ভ কৰিব পৰা নাই কৃষকসকল আছে পথাৰত নাঙিব পৰা নাই খেতি আৰম্ভ কৰিব পৰা নাই কঠীয়া পাৰিব পৰা নাই বৰষুণ নাই আমাৰ কোনো নদী নলাৰ কোনো সুবিধা নাই নোহোৱাৰ কাৰণে আমি বৰষুণক ভিত্তি কৰি খেতি কৰোঁ কিন্তু এইবাৰ এতিয়া আমাৰ বৰষুণৰ অভাৱত কঠীয়াকৈ পাৰিব পৰা নাই আৰু ইয়াত এতিয়া পথাৰত গোটাই মাটি শুকান হৈ চপৰা হৈ আছে ইয়াত এতিয়া চৰকাৰে যদি কিবা এটা সুবিধা দিয়ে জলসিঞ্চনৰ সুবিধা দিলে আমি পৰম সুখী হ'ম কি কি গাঁও আছে নিকটৱৰ্তী যিসমূহ গাঁৱৰ নিকটৱৰ্তী আমাৰ ধৰ বেজপাৰা মেনাপাৰা তাকচুকীৰ হীৰাপাৰা মাজগাঁও এই এনেকৈ চাৰি পাঁচখনমান গাঁও বান্ধ খায় আমাৰ কিমান কৃষক আছে যিসকল কৃষকে খেতিৰ ওপৰতে নিৰ্ভৰ কৰে এতিয়া যদি খেতি নকৰে তেওঁলোকে কিন্তু চলা হৈ যাব ইয়াতে আছে বহুত গাঁও আমাৰ খেতিয়ক প্ৰায় আমাৰ ইয়াত চাকৰিৰ পৰা আমাৰ নায়ে খেতিয়কৰ মানে বেছি খেতিৰ ওপৰতে আমাৰ নিৰ্ভৰ সেইকাৰণে এতিয়ালৈ আমি কঠীয়া হৈছে একো কৰিব পৰা নাই সেইকাৰণে আমাৰ বৰ অসুবিধা হৈ আছে বৰষুণ দিব বৰষুণ কৰি আছোঁ কিন্তু বৰষুণ কোনোদিনে নাহে এনেই ধেৰখিনিবিলাকহে আহি থাকে কিন্তু বৰষুণ নাই সেই যিহেতু বৰষুণ নাই পানীৰ অভাৱ জলসিঞ্চনৰ ব্যৱস্থা কৰিব লগা আছিল চৰকাৰে এই জলসিঞ্চন ব্যৱস্থা কৰিলে আমি সোনকালে কঠিয়াখিনি পাৰি আমি খেতি আৰম্ভ কৰিব পাৰোঁ সেই ব্যৱস্থাও কিন্তু নাই কৰা সেইটো কথা এতিয়া কৰা নাই আৰু নাই জলসিঞ্চন নাই চৰকাৰ নিৰ্বাচন হৈ গ'ল চৰকাৰ আকৌ আৰম্ভ আহিব কিন্তু এই গাঁৱৰ যিসকল দখীয়া লোকসকলৰ কৃষকসকলৰ যি সুবিধাসমূহ সেই সুবিধাসমূহ কিন্তু চৰকাৰে কৰি নিদিয়ে নাই এতিয়ালৈ দিয়া নাই ডিম ডিম বুলি বহুতে কৈ থাকে কিন্তু আজিলৈ আমি একো সুবিধা পোৱা নাই আৰু চৰকাৰৰ যিখিনি সুবিধা বাকীবিলাক গাঁৱৰ পাই আছে কিন্তু আজি পৰ্যন্ত আমাৰ কোচপাৰা চাৰগাঁও বা দাকচুকী এই এলেকাত তিয়াঝাৰ পৰা আদি কৰি মাজগাঁৱৰ পৰা আদি কৰি কোনো বেজপাৰা এইবিলাক মাজে কোনো মানে জলসিঞ্চন ব্যৱস্থা নাই আৰু আনকি আমাৰ গাঁৱত যিটো পাইপ লাইন দিছে ঘৰে ঘৰে খোৱাৰ তাৰো কোনো সময়সীমা নাই এটা পানী খোৱাৰ কাৰণে দিছে তাতে মানে কোনোবা দিনা পায় কোনোবা দিনা নাপায় এনেকুৱা চৰকাৰে যদি ভেকভনা বজাই আছে সেইটো কাৰণে আমি বৰ দুখ পাওঁ কাৰণ আমি সোজা খেতিয়ক মানুহ মৃণাল শইকীয়াই নিশা আঠ বজাত কি কৈছে সেয়া গুৰুত্ব দিব নালাগে ক'ত ক'ত ভোট নষ্ট হ'ল সেয়া পৰ্যালোচনাৰ বিষয় মিধাই মৃণাল শইকীয়াৰ মন্তব্যৰ প্ৰতিক্ৰিয়া মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ নলবাৰী সমষ্টিতে পঞ্চাছ হাজাৰ ভোটত বিজেপি আগবাঢ়িব বুলি মন্তব্য মন্ত্ৰীজনৰ খুমদাইৰ বিজেপিৰ প্ৰাৰ্থী কিমান ভোটত আগবাঢ়িব সেয়া স্পষ্ট কৰিবলৈ প্ৰত্যাহান জনালে মৃণাল শইকীয়াক মৃণাল শইকীয়াৰ জনপ্ৰিয়তাক লৈ মন্ত্ৰীৰ প্ৰশ্ন জয়ন্ত মল্ল বৰুৱাৰ বাবেই বিজেপিয়ে বহু ভোট হেৰুৱালে বুলি মৃণাল শইকীয়াই কৰা অভিযোগৰ পিছত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰীগৰাকীয়ে জ্যেষ্ঠ নেতা গতিকে তেখেতে যিখিনি কথা কৈছে সেই কথাবিলাক আমি পৰ্যালোচনা কৰিব লাগে তেখেতে কৈছে যে মোৰ কাৰণে কাৰোবাৰ বহু হাজাৰ ভোট নষ্ট হৈছে গতিকে আমি পৰ্যালোচনা কৰিব লাগিব চাৰি তাৰিখলৈকে মোৰ কাৰণে ক'ত ক'ত ভোট নষ্ট হ'ল কাৰণ মই যিটো সমষ্টিত বিধায়ক সেই সমষ্টিটোত প্ৰায় পঞ্চাছ হাজাৰ মুছলমান মানুহ আছে পঁচিছ পাৰ্চেণ্ট ভোটাৰৰ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট মুছলমান মানুহ আছে সেই সমষ্টিটোতো মোৰ এটা আশা আছে যে মই সত্তৰ আশী হাজাৰ ভোটত লীড লওঁ মৃণাল শইকীয়াৰ যিটো সমষ্টি তাত ছয় সাত পাৰ্চেণ্ট মুছলমান মানুহ আছে এতিয়া তেওঁৰ ডেৰ লাখ ভোটত লীড ল'ব পাৰিব নে নাই তেওঁৰ ডেৰ লাখ ভোটত লীড ল'ব পৰা তেওঁৰ সেই ধৰণৰ জনপ্ৰিয়তা আছে নে নাই ঠিক তেনেকৈ তেওঁৰ সমষ্টিততো মই একো কেম্পেইনিং কৰিব যোৱা নাই তেওঁৰ কাষৰ সমষ্টিটো সৰু পথাৰত মই কেম্পেইনিং কৰি আহিছোঁ এতিয়া সৰু পথাৰত বেছি ভোটত জিকিব নে তেওঁ বেছি ভোটত জিকিব সেইটো চাব লাগিব জনপ্ৰিয়তাটো কাৰ মই কেম্পেইনিং কৰি সৰু পথাৰত বেছি ভোট পাব নে তেওঁ কেম্পেইনিং কৰা তেওঁ তাত বেছি ভোট এতিয়া মোৰ সমষ্টিটোত মই নিৰ্বাচনৰ সময়ত যাবই পৰা নাই মাত্ৰ দুদিন গৈছো দুদিন গৈ যদি মই সত্তৰ হাজাৰ বা বসত্তৰ হাজাৰ আশী হাজাৰ লীড দিব পাৰোঁ তেওঁ গোটেই পিৰিয়ডটো তাৰ সমষ্টিত থাকিলে সেই সমষ্টিটোত থাকি য'ত ছিক্স ছেভেন পাৰ্চেণ্ট মাত্ৰ মুছলমান মোৰ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট মুছলমান মানুহ তেওঁ কিমান বেছি ভোট দিলে মোক দলে তিনিটা ক্লাষ্টাৰৰ দায়িত্ব দিছিল তিনিওটা ক্লাষ্টাৰত কিমান ভোটত জিকিলোঁ সেইটো এনালিচিছ হ'ব এতিয়া মই গৌৰৱৰে ক'ব পাৰোঁ যে মোৰ তিনিটা ক্লাষ্টাৰ গুৱাহাটী দৰং ওদালগুৰি আৰু বৰপেটা এই তিনিওটাত মই অতি কমেও তিনি লাখতকৈ বেছি ভোটত জিকিলোঁ তিনিটা ক্লাষ্টাৰে মোৰ তিনি লাখত জিকিব গতিকে এনেকুৱা ধৰণৰ যদি মই দলটোক চাৰ্ভিচ দিব পাৰোঁ মই দলটোক কাম কৰিব পাৰোঁ পৰ্যালোচনা তেনেকৈ হ'ব ইলেকশ্যনৰ পিছত গৈ পৰ্যালোচনা কৰিম চাৰি জুনত আপোনালোকে ক'ৰবাত ক'ৰবাত বিচাৰি আহে কিন্তু আমাৰ ক'তো মতানিক আমিতো সবে একেলগে কাম কৰোঁ মইতো কৈছো তেওঁ আমাৰ দলৰ জ্যেষ্ঠ নেতা তেওঁৰ প্ৰতি মোৰ সন্মান আছে কিন্তু সন্মানৰ লগে লগে এইটোও আছে যে তেখেতে যে মোক ক'লে যে মোৰ কাৰণে ক'ৰবাত ভোট কমিছে

গৃহ যুদ্ধ নাথাকে আৰু যিবিলাক আপোনালোকক যিবিলাকে কৈ আছে সেইবিলাক কংগ্ৰেছ দলৰ মানুহ কাৰণ কংগ্ৰেছ দলত এইবিলাক চলি থাকে কাৰণ সেইবিলাকে আলোচনা কৰি আছে সেইকাৰণে ভূপেন বৰাই ইয়াৰ ওপৰত বিজেপি দলটো বিজেপি বিজেপি এনেকুৱা আৰু কোনোবাই কিবা এটা কলে তাতে কলে আৰু মোক ৰোচক আৰু আগতে কৈছো যে এজন বিধায়কে কৈ থৈছে এই পি এমৰ পোষ্টত বেছি গুৰুত্ব দিব নালাগে আমি গুৰুত্ব দিয়া নাই কি অনুশাসন ভংগ ভংগ এইবিলাক অনুশাসন কমিটিয়ে ল'ব কিন্তু মই যিমান দূৰ জানো তেওঁ সদায় এ পি এমত এটা পষ্ট দিয়ে আৰু সেইটোত বহুত বেছি গুৰুত্ব দিব নালাগে বুলি ভৱানীপুৰ আঞ্চলিক কলেজৰ ভাৰপ্ৰাপ্ত অধ্যক্ষৰ বিৰুদ্ধে এইবাৰ এজাহাৰ মানস চক্ৰৱৰ্তীৰ বিৰুদ্ধে এজাহাৰ ব্ৰাহ্মণ সমাজৰ অখিল ভাৰত ব্ৰাহ্মণ ফ্ৰণ্ট অসম ৰাজ্যিক সমিতিৰ এখন এজাহাৰ দাখিল কৰা হৈছে পাটাছাৰ কুচি থানাত মানস চক্ৰৱৰ্তীৰ বিৰুদ্ধে এজাহাৰ পৰীক্ষাৰ তালাচীৰ নামত খুলি পেলাইছিল ছাত্ৰৰ লগুণ মাতৃৰ হাতৰ লগুণ খুলি দি পৰীক্ষাত বহিছিল এজন ছাত্ৰ এই ঘটনা কেন্দ্ৰ কৰি সৃষ্টি হৈছিল তীৱ প্ৰতিক্ৰিয়াৰ আৰু বিতৰ্কৰ বিশ্ববিদ্যালয়ৰ নামভৰ্তিৰ বাছনি পৰীক্ষাত সংঘটিত হৈছিল এই ঘটনা এই ঘটনাই ধৰ্মীয় অনুভূতিত আঘাত শুনাৰো অভিযোগ উখাপন হৈছে ভৱানীপুৰ আঞ্চলিক কলেজৰ ভাৰপ্ৰাপ্ত এগৰাকী অধ্যক্ষৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে মানস চক্ৰৱৰ্তী নামৰ ভৱানীপুৰৰ অধ্যক্ষৰ বিৰুদ্ধে অধ্যক্ষৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে য'ত অখিল ভাৰত ব্ৰাহ্মণ কৰিছে পাটাচাৰ কুচি থানাত মানস চক্ৰৱৰ্তীৰ বিৰুদ্ধে দাখিল কৰা হল এজাহাৰ পৰীক্ষাৰ তালাচীৰ নামত ছাত্ৰৰ লগুণ খুলি পেলাইছিল এগৰাকী অধ্যক্ষই মাতৃৰ হাতৰ লগুণ খুলি পৰীক্ষাত বহিছিল এজন ছাত্ৰ আৰু এই ঘটনা কেন্দ্ৰ কৰিয়ে সৃষ্টি হৈছিল তীব্ৰ বিতৰ্কৰ বিশ্ববিদ্যালয়ৰ নাম ভৰ্তিৰ

মোৰ ল'ৰাটো এতিয়া মানে পৰীক্ষা যিখন পৰীক্ষা আছে পৰীক্ষাখন মানে এটেম্প কৰিবই নোৱাৰিলে যিখন পৰীক্ষা সি ইংলিছৰ এনেই মানে বহুত বেয়া ল'ৰা নহয় কিন্তু পৰীক্ষাখন এটেম্প কৰিবই নোৱাৰিলেহি হ'ল তাৰ ভাল নহ'ল পৰীক্ষা প্ৰথমখন এনে যেনে তেনে হোৱা বুলি কৈছে কিন্তু ছেকেণ্ডখন পৰীক্ষা একদম বেয়া হৈছে তাৰ মানে কপি আছে ল'ৰাজন তাৰপিছত ল'ৰাটোৱে মোক মাতি আছে মা মা মোৰ লগুণ খুলিব মই কৈছোঁ ৰবা মই যাই আছোঁ মই কৈছোঁ নাই বাইদেউ আপুনি বাহিৰত যাওক চিকিউৰিটিজনে এনেকৈও কৈছে যে ছাৰজনক কৈছে যে লগুণটো বামুণ মানুহৰ খুলিব নাপায় কিন্তু তেখেতে কৈছে নাই আঙুঠিটো খুলিব নোৱাৰে যেতিয়া লগোনডালে খুলি দিয়ক এনেকৈ কৈছে অঁ প্ৰিঞ্চিপালে কৈছে মই নিজে আছোঁ স্পটত আছোঁ তাতে উৎকট গৰমে ৰাজ্যবাসীক জলাকুলক হোৱাৰ লগতে এ সমস্যাত পেলাইছে কাজিৰঙাৰ বন্যপ্ৰাণীক জেঠৰ প্ৰখৰ ৰোলত ক্ৰমান্বয়ে শুকাইছে কাজিৰঙাৰ নৈ বিলসমূহ এই সময়ছোৱাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণীসমূহে উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ খাদ্যৰ সন্ধান এৰি এতিয়া নৈ বিলৰ পানীত জিৰণি লোৱা পৰিলক্ষিত হৈছে গড় হাতী মহ পহু হৰিণা আদি জীৱ জন্তুৱে এতিয়া নৈ বিলসমূহৰ কাষতে বিচৰণ কৰা পৰিলক্ষিত হৈছে এই দৃশ্য কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলৰ ডিফলু নৈৰ পাৰৰ জাক জাক গড় আদিয়ে গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ জিৰণি লৈছে নৈ বিলৰ পানীত খাদ্যৰ বিপৰীতে এইদৰে খাল বিলৰ বোকা সোমাই সময় অতিবাহিত কৰিছে গড় আৰু বনৰীয়া ডিফলু নৈ জলকেলি কৰিছে জাক জাক বনৰীয়া মহে নৈৰ পাৰে পাৰে চৰিছে জাক জাক পহু হৰিণে আগবঢ়াইছো এতিয়া ৰাজ্য জুই উৎকট গৰম আৰু এই সময়ছোৱাত কিদৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ জীৱ জন্তুবোৰ আছে সেয়া দেখুৱাবলৈ আমি কাজিৰঙাৰ ভিতৰলৈ আহিছোঁ আৰু এই মুহূৰ্তত আমি আছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চলৰ আৰু দেখুৱাইছোঁ দৃশ্য এয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাজৰ এখন বিল আৰু বিলৰ আশে পাশে যিবোৰ জীৱ জন্তু আছে চৰি আছে ইয়াত বাঘ মহ গঁড় হৰিণা সকলো জীৱ জন্তু এই বিলখনৰ পাৰে পাৰে আছে কিয়নো উৎকত গৰম আৰু ক্ৰমান্বয়ে যি খাল বিল আছে এই কাজিৰঙাৰ ভিতৰত সেই শুকাই আহিছে যাৰ ফলত উৎকত গৰমত পৰিত্ৰাণ পাবলৈ পানীত সোমাইছে মহ গড় হাতীকে ধৰি আৰু কাষৰীয়া যি এলেকা আছে এই বিলৰ আশে পাশে হৰিণা চৰি আছে আৰু এই সময়ছোৱাত যি উৎকট গৰম কিদৰে জীৱ জন্তুবোৰে ইয়াত নিজৰ কিদৰে জীৱ জন্তুবোৰ ইয়াত চৰিছে কেনেদৰে আছে তেওঁলোকে কেনেদৰে এই উদ্যানৰ ভিতৰত জীয়াই আছে কি যিহেতু পানী শুকাই গৈছে এই সময়ছোৱাত জীৱ জন্তুবোৰৰ যি অৱস্থা আমি দেখুৱাবলৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত আছোঁ এজন বনকৰ্মী আছে এতিয়া কেনেকুৱা পৰিৱেশ কাজিৰঙাত পানী আছেনে নাই পানী প্ৰায় অলপ কমিছে কমাৰ বিনিময়তে যিখন এইখন ডিফলু নদী কয় এতিয়া ডিফলু নদীতে অলপ মানে মহবিলাক জীৱ জন্তুবিলাক তলত মানে পানী বহি আছে ঠাণ্ডা ঘাঁহ চাহ সম্পূৰ্ণ দেখিছে আপোনালোকে দেখিছে ঘাঁহ পানী কমিছে আগতীয়াকৈ অলপ কমিছে গৰম আৰু কমিব চাগে পানী আৰু কমিব লাগে যদি বৰষুণটো যদি হৈ যায় এই মুহূৰ্তত তেতিয়া পানীটো হৈ যাব আৰু